হ্যালো ভিউয়ার্স, আজি আম্মাই মাছ লৈছে, ঠিক আছে, একদম ফ্রেশ মাছ হয়, এগুলো ডাইরেক্ট ফ্রম দ্য নদী, অ্যারাউন্ড 1.5 কিলোজৰ মাছ হয়, এইটো কাতলা ভকুয়া। আজি মাছৰ তৰকাৰী হ'ব আৰু কেৰাহীত তেল গৰম হৈ আছে। আম্মাই এইবাৰ ভাগুন মাছো লৈছে আৰু ডাঙৰ মাছো লৈছে। আজি খানাটো পাপাই বনাই আছে। সৰু মাছবোৰ ফ্ৰাই হৈ গ'ল, ফাৰ্ষ্ট শ্লটটো আমাৰ কমপ্লিট হৈ গ'ল। এইবোৰ ভাঙোন মাছ হয়। এতিয়া আমি ছেকেণ্ড আৰু কেইটামান মাছ আছে, তিনিটা মাছ আৰু আছে, সেইকেইটা ফ্ৰাই কৰিব এতিয়া পাপাই। এতিয়া আমি ভকুৱা আৰু কাতলা মাছো ফ্ৰাই কৰি আছোঁ, ভকুৱা আৰু কাতলা মাছ। এতিয়াও ফ্ৰাই হৈয়ে আছে, মাছটো ডাঙৰ আছিলে, 1.5 কিলো আছিলে, তো সেইকাৰণে বহুতকেইটা মাছ ফ্ৰাই কৰিবলগীয়া হৈছে। চব পাপাই কৰি আছে ফ্ৰাই। পাপাই আজি বহুত দিন পিছত বনাই আছে, এভৰিডে নবনায়, বাট যেতিয়া বনায় বিৰাট ভাল বনায়। তেখেতৰ খানাটো একচুৱেলি মোৰ ফ্ৰেণ্ড ফেমিলি ৰিলেটিভ চবে জানে। আবাই বনাব বোলে। অ' পৰি যাব। আমাৰ বগৰী কেইটা খাব পৰা হৈছে নি মা? কিন্তু এইটোতো য়েল্ল' হোৱা নাই মা, মা বান্দৰে খাই নেকি মা? অঁ দুটা এটাকে বাঢ়া কিনি দিবহি, ঠিকে কৈছা। চাও মা এনেকে কৰিব ওলাইছিলা চোন, ভাল দে, উইথ মটৰ কৰি আছে পাপা। পিঁয়াজটো এনেকা ডাইৰেক্ট দিবা নেকি? সেয়া তৰকাৰীত আদা নহৰু পেষ্ট কি মিক্স কৰিছে? আদা নহৰু ন, পিঁয়াজো দিছা? নাই আদা দিয়া নাই, নহৰু আৰু পিঁয়াজ। আচ্ছা, এটা জলকীয়া দি দিছোঁ, বহুতে ভাল কৰিছে। এটাই বিলাহী দিবা ন? বিলাহীটো কি মেচ কৰি দিছা নেকি আপা? হেৰি কৰি দি পলাই দিছোঁ, গোন্ধটো যাব বিলাহীত।
Nilai tadi itu apa lagi desktop lagi waktu nilai itu mesh kan pura lagi gitu. Pola tidak main deh itu black paper. Black paper nado Pan itu korang mau kita. Nimok bisa papa? Itu botol apa ya? Oh. Pani dilano ya ragot? Papai boga khoriyo dile, actually boga khoriyo dile, khabole taste tu birat tasty hoy. Hekane dile, aku last kalau pas. Mau disilat apa? Ini aku prefer tipe. No, ya aku tuh disilat tuh. Mau deh pahori kalau nih. Halo, sudah kan? Dia. Ji dia. Kau tu mandiri tu gol. Jangan pergi sebelah gol. Kima siapa masuk nama? Kokoa. Kokoa mana itu nak katla? Saba hati kita. Saba hati tu garam nada ibu. Mami এই সিমবোৰ যে দেখিছে এয়া আমাৰ নিজৰ গছৰ সিম হয় আম্মাই বহুত কষ্ট কৰি যে ওপৰত গাৰ্ডেনটো বনাইছে আমি ভেজিটেবল সব তাৰ পৰাই পাই যাও তো মটৰ সটৰ জি হয় এবোৰ সব গাৰ্ডেনৰে হয়
আর যেটা অর্গানিক হয় খাবলেও টেস্টি লাগে বস্তুটো অলমোস্ট আমার ফিশৰ তৰকাৰীটো হৈ গ'ল ফাইনেল ষ্টেজত আছে 98% হৈ গ'ল এতিয়া ধনিয়া কাটি দি আছে অলপ দেৰি পিছত তেল বগৰাও দিব কাচ্চা তেল মাষ্টাৰ্ড অইল দিলে বুলে বিৰাট টেষ্টি হয় এটো মোৰ পাপৰ নুস্কা হয় যদি ভাল লাগে তেতিয়া হলে লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব ডেফিনেটলি কৰিব থ্যাংক ইউ ফর ওয়াচিং কৰে লাগিছে ৰ ভাল মটৰ লাগি গৈ আছে ওরা এইবিলাক গ্রিন হয়ে আছে আরো একবার মানে কই হয়ে গেছে এটা খাবি নি